নমস্কাৰ, মোৰ সৈতে আজি আছে আমাৰ বিশিষ্ট লেখিকা। আমি আগতে পঢ়িছিলো জেইচি আৰু এতিয়া আমি সকলোৱে পঢ়ি আছো আবিৰ, আৰু আবিৰৰ লেখিকা বৰ্তমান মোৰ সৈতে আছে বেংগালুৰুৰ পৰা, আৰু ইন্দ্ৰাণী শৰ্মা বা নমস্কাৰ বা বহু দিনৰ মূৰত। দীপাংকৰ, হয় হয়, তোমাৰ চেনেলৰ যোগেদি সমূহ অসমবাসী ৰাইজক মোৰ সমৰ্থন জনাইছো। বহুত দিনৰ মূৰত আকৌ লগ পাইছো। হয়, বাকী কেনেকুৱা কাম, কেনেকুৱা চলি আছে? অফিচত যাব লগা হৈ আছে নে ঘৰৰ পৰা কাম চলি আছে? এতিয়ালৈকে ঘৰৰ পৰাই চলি আছে। চাওঁচোন কি হয় আৰু। এতিয়া মানে কভিডৰ যিহেতু থাৰ্ড ৱেভ, গতিকে এতিয়া তোমাৰ খোলাৰ চান্স নাই। তাও অক্টোবৰ মানলৈকে কি হয় আৰু তেনেকুৱা। অসমলৈ কেতিয়া অহাৰ প্লেনিং আছে? অসমলৈ অসমলৈ তাকে ভাবি আছিলো যোৱাৰ কথা, কিন্তু এতিয়া চিটুৱেশ্যনটো ইমানো বৰ ষ্টেবল নহয় যিহেতু, সেইকাৰণে এতিয়া ডিচাইড কৰা নাই আৰু। চাওঁচোন পূজাৰ সময়লৈ কি হয়, যদি চব ঠিকে থাকে যাম পূজাৰ সময়তে। হয় হয়, বাকী আমি সকলোৱে বিশেষকে আমাৰ যিখিনি আপোনাৰ ফেন, যিখিনি অকল আপোনাৰ অনুৰাগী, আবিখন সকলোৱে পঢ়ি আছে আৰু বহুতে মোক মানে অনুৰোধ কৰি আছিল যে ইন্দ্ৰাণীৰ পৰা এটা অনলাইন হ'লেও এটা ইণ্টাৰভিউ কৰিব লাগে আবিখন ওপৰত লৈ পেলাই, যিহেতু আপুনি অনন্যা অনিৰুদ্ধ এটা সুন্দৰ এটা কাহিনী লৈ পেলাই আপুনি আগবাঢ়ি আছে, আবিখন গৈ আছে। আৰু কিমানমান আছে আৰু? আৰু বেছি নাই, কাহিনী ইতিমধ্যে শেষৰ পৰ্যায় পাইছেহি, আৰু কেইটামান খণ্ডতে শেষ কৰিম আৰু, আৰু বেছি নাই। এইটো কাহিনী সম্পূৰ্ণ এটা বেলেগ, এটা বেলেগ সোৱাদ পাইছে কমপ্লিটলি। এই ভাবটো হয় হয় কেনেকে আহিল, মানে আবিৰৰ এই যিটো মানে ষ্টৰি কমপ্লিট এটা হেৰি এটা বেলেগ, কমপ্লিট বেলেগ এটা অলপ মেচিউৰ ষ্টৰি হয়। কমপ্লিট বেলেগ, হয় হয়। তাৰমানে কি হৈছিলে চোৱা, যেতিয়া মই জেইচি লিখিছিলো, সেটা এটা কেম্পাছ লাভ ষ্টৰি, একদম এটা চিম্পল ষ্টৰি আছিলে। তাৰপাছতে মোক একচুৱেলি বহুতেই কৈছিলে যে মই এনেকুৱা ধৰণৰ লিখা উচিত, তেতিয়া মই বহুত মানে হেৰি পাম, যিহেতু তেনেকুৱা মানুহে ভাল পাইছে। আনকি জেইচি পাৰ্ট টু লিখিবলৈও মোক কৈছিলে। কিন্তু মই নিজে ভাবিলো যে মই অকমান নিজকে সলনি কৰাটো উচিত হ'ব, একেটা মানে ধৰণৰ লিখাতকৈ অলপ বেলেগ ধৰণৰ লিখা মানে উচিত হ'ব, তেনেকে ভাবি মই অলপ চাই আছিলো কি বিষয়ে লিখিলে মোৰ ভাল হয়। তাৰপিছত এই কাহিনীটো মই মোৰ এজনী বান্ধৱীৰ পৰা শুনিছিলো, একদম থুলমূলকৈ, মানে এদিনত কোৱা আৰু দেই মানে মোক, ধৰা আমি যে কেতিয়াবা পাতো, মোৰ এজনী লগৰ আছে বা মোৰ এজনী বা আছে তেনেকে, তাইৰ এমপিৰ ছোৱালী আছিলে, তাই এদিন মোক এনেকুৱা কাহিনী এটা কৈ আছিলে, অলপ এনেকুৱা আৰু দেই। তাৰপিছত এনেকে কয়, মোৰ মানে সেই যিটো চৰিত্ৰ তাই কৈছিলে, সেই চৰিত্ৰটো মানে খুব ভাল লাগিলে, আৰু ভাল লাগি সেইখিনিকে জাষ্ট মানে বস্তুটো জুমুঠিৰ নিচিনাকে লৈ মই সম্পূৰ্ণ নিজৰ মানে কল্পনাত লিখি তাৰপাছত দিলো। প্ৰথম কেইটামান খণ্ড দিওঁতে মই চাইছো মানুহে ভাল পাইছে নে নাই, কিন্তু মই এইটোৱে ভাবি আছিলো যে মই ছেকেণ্ডখনতো মই আকৌ এক্সপেৰিমেণ্টে কৰিম, প্ৰথমখনকে অকণ বেলেগ কৰিম, মানুহে ভাল পায় নে বেয়া পায় সেইটো মানুহৰ মানে পাঠকৰ ওপৰত ডিপেণ্ড কৰিব, তেনেকৈ লিখিছিলো। ভালেই পাইছে বাৰু, এতিয়া মানুহে ভাল লাগিছে সেইকাৰণে। এই নামটো আপুনি কিয় দিলে আবিৰ নামটো? আবিৰ মানে হৈছে এটা ৰং, বা আমি ঠাকুৰবোৰ আবিৰ বুলি কওঁ। হয় হয় হয়, আচলতে মই মানে তাত যিটো একচুৱেলি অনিৰুদ্ধৰ অনন্যাৰ যিটো ষ্টৰি, তাত অনন্যাৰ এটা সন্তান আছে, সন্তানটোৰ নামটো আবিৰ দিছো আচলতে মই। এইটো কাৰণেই দিছো, অনন্যাৰ জীৱনটো কিছুদিন মানে প্ৰায় জীৱনৰ 25-26টা বছৰ একেবাৰেই অন্ধকাৰৰ মাজত আছিলে, কোনো ৰং নাছিলে জীৱনত, লাহে লাহে ৰংবোৰ আহিছে, সেইকাৰণেও আবিৰ দিছো। আৰু এটা কাৰণে দিছো, আবিৰ মানে ফাকু, আৰু ফাকু কোনটো ৰঙৰ হ'ব আমি ক'ব নোৱাৰো, ৰাইট? গতিকে জীৱনতো বহুত কেইটা ৰং থাকে, মোৰ কাহিনীটোতো মই কেইবাটাও ৰং দিবলৈ মই চেষ্টা কৰিছো, সেইকাৰণে গোটেইখিনি মিলাই মানে আবিৰ নামটো মোৰ ভাল লাগিলে, সেইকাৰণে মানে সেইটো নামকে দিলো আৰু, সেয়াই। বাকী এইকেইদিন লকডাউনৰ সময়খিনিত বৰ্তমান বেংগালুৰুৰ চিটুৱেশ্যন কেনেকুৱা বৰ্তমান? বেংগলোৰ বৰ্তমান বুলি ক'লে কি হ'ব, এতিয়া ধৰা অলপ দিন ভাল আছিলে, বহুত দিনলৈকেতো উইকেণ্ডত লকডাউন আছিলে, মে' মাহটো তেনেকেই গ'ল, জুনৰ মাহটো তেনেকেই গ'ল, জুলাইত অকণমান ভাল হৈছিলে, কিন্তু এতিয়া আকৌ মানে খুব বেছি হোৱাৰ কাৰণে আকৌ লকডাউন দিছে মানে উইকেণ্ডত,
গতিকে আমাৰ উইকডেজতো অফিচ থাকে গোটেই দিনটো, ৰাতিও মোৰ 10টা 11টা সদায় বাজে, তো হয় তেনেকেই যায়। আৰু উইকেণ্ডত অকমান সময় পালেও সেইটো সম্পূৰ্ণ লকডাউনত যায় এতিয়া, গতিকে সেয়াই আৰু তেনেকে লাইফ গৈ আছে, বেলেগ একো নাই তেনেকুৱা। পিছে মই আকৌ আবিৰৰ কথালৈ আহিছো। আবিখন যিহেতু আপুনি অনলাইনৰ থ্ৰুৰে দি আছে, আপুনি আমাৰ ছচিয়েল মিডিয়াৰ হয় মাধ্যমেৰে দি আছে, আগলৈ হয় কিতাপ আকাৰত জেইচিৰ নিচিনাকে পঢ়িবলৈ পাবনে আমাৰ পঢ়ুৱৈ সকলে, আপোনাৰ যিসকলে আমাৰ ফেন আপোনাৰ? হয় মই প্ৰথমতে ইমান ভবা নাছিলো বাৰু কিতাপ কৰাৰ কথা, কাৰণ জেইচি বহুতে বিচৰা কাৰণে পিছত কিতাপ হৈছিলে। আবিৰো মই এৰি দিছিলো যে চাওঁ মানুহে কেনেকুৱা পায় কি কথা। এতিয়া চবেই কিতাপ কৰাৰ কথা কৈছে, মোৰ লগত বহুকেইজন প্ৰকাশকেও কথা পাতিছে, গতিকে হয়তো কৰিম মানে কিতাপ ভাবিছো এতিয়া কৰিম বুলি। কেতিয়ামানলৈকে মানে আহিব পাৰে? সেইটো কোৱা অলপ টান হৈছে, কাৰণ মই নাজানো এবাৰ গ্ৰন্থমেলা বা কি হয় কি নহয় নহয় জানো। হয় আৰু অকমান নিজে গৈ অকমান কিতাপখন দেইচি সময়তো মই নাপালোৱেই, তেতিয়াও কাহ আহিলে কেবৰ কাৰণে গোটেই খেলি মেলি যাবলৈ নাপালো মই, দেইচি তেনেকেই হ'ল। অকমান এইখনত মানে ইচ্ছা এটা আছে, সেইকাৰণে একদম সম্পূৰ্ণ মানে এতিয়া চিটুৱেশ্যনটোৰ ওপৰতে ডিপেণ্ড কৰিব। মই যদি যাব পাৰো আৰু হয় তেতিয়া, হয় যদি চব ঠিক হয় গ্ৰন্থমেলা হয় তেতিয়া চেষ্টা কৰিম এবাৰ, নহলে আৰু নহব চাগে এবছৰ তেনেকুৱা আপোনাৰ আছে। যিমানখিনি ফলোৱাৰ্ছ আছে, আপোনাৰ অৰ্ধ আকাশ গ্ৰুপৰ হওক বা আপোনাৰ অৰ্ধ আকাশ গ্ৰুপৰ বাহিৰৰো হওক, সকলোৱে মানে হয় যিহেতু আপোনাৰ জেইচিখন যেনেকে মৰম দিছিলে, আবিখনকো সিমানে তেওঁলোকে পঢ়িছে, কিন্তু সকলোৱে আবি ৰখি থাকে যে আবিখন কেতিয়া হয় আহিব, আজি কেতিয়া কোনদিনাখনে আৰু নেক্সট এপিচডটো পঢ়িব পাৰিম, সেইটো সকলোৱে ৰখি থাকে। এইটো মই নিজে শুনিছো বা নিজে দেখিছো মই আগৰ নিচিনাকে। সেইসকলক কি ক'ব এইখিনি আপোনাৰ বা বেংগালোৰৰ পৰা কি ক'ব আজি সেইসকলক? মইতো মানে কি কম, ধন্যবাদটো দিলে মানে বহুত কম কোৱা হব। প্ৰথম কথা মোৰ কাৰণে এই ৰেছপন্সটো বেছি স্পেচিয়েল, চা জেইচিটো কি আছিলে এটা ভাইৰেল হৈ গৈছিলে হয়নে নহয়, হয় চবেই হেৰি কৰিছিলে। তাৰপাছত মোক বহুতে ভয়ো খুৱাই দিছিলে যে তই ছেকেণ্ডখন লিখিবি, যদি একো ৰেছপন্স নাপাৱ তেতিয়া মানে বেয়া হব কথাটো। বা হয় এনেকেও কৈছিলে যে জেইচি পাৰ্ট টু নিলিখি বেলেগ কিবা লিখিলে বহুত হেৰি হব তেনেকুৱা। কিন্তু মই সম্পূৰ্ণ মানে ভাবিছিলো যে যি পাঠকে ভাল পাই যি কৰে কৰিব, মই লিখি দিওঁ এনেকেই ভাবি লিখিছিলো। তাৰপিছত মই এইটো এতিয়াও মই নকওঁ যে একদম জেইচিৰ দৰে ভাইৰেল কিবা এটা, কিন্তু বহুতখিনি ৰেছপন্স মই পাইছো। মোৰ অৰ্ধ আকাশতো বহুতখিনি মানুহে পঢ়ে, আৰু বাহিৰতো মোৰ পেজত দিওঁ, মই মোৰ প্ৰফাইলত দিওঁ, মোৰ হয় ব্লগত ব্লগত বহুত মানুহে পঢ়ে, মই ইনষ্টাগ্ৰামত ঢেৰ ৰীল দেখোঁ বা ষ্টৰি শ্বেয়াৰ কৰা দেখোঁ। বহুতে মোক ড্ৰয়িং বনাই বনাই দিছে আবিৰ লৈ, ডায়েৰী বনাই দিছে, বটল আৰ্ট কৰি দেখুৱায়, তাৰপিছত এই মানে তেনেকুৱা ঢেৰ আৰু। এতিয়া সেই ৰেছপন্সটো মানে কি হয়, এইটোৱে মানে মোক বহুত সাহস দিছে, কাৰণ জেইচিতকৈ বেছি সাহস এইখিনিয়ে দিছে মোক, মানে গম পাইছানে। মই অ'কে কনষ্টেণ্ট মানে এখিনি মানুহৰ ছাপোৰ্ট, সদায় এখিনি মোৰ পাঠক আছে হয় যি মই লিখাটো পঢ়িবলৈ সদায় ৰৈ থাকে, আৰু খুব মানে ছিৰিয়াছলি তেওঁলোকে ফ'ল' কৰে, আৰু কাহিনীটো ইমান ছিৰিয়াছলি সেইসকলে ফ'ল' কৰিছে। ডে টু ডে কি হৈ আছে, আজি 80 নম্বৰ খণ্ড পালেহি, কিন্তু 6 নম্বৰ খণ্ডত কি লিখিছিলো সেয়াও মনত আছে। গতিকে মই তেওঁলোকৰ ওচৰত মানে চিৰকৃতজ্ঞ বুলি ক'ম আৰু। আৰু তেওঁলোকে আচলতে মোক কলমটো ধৰি ৰাখিবলৈ সাহস দিছে, আৰু মই আশা মানে কি আৰু, মই এইটোৱে ক'ম যে মই সদায় চেষ্টা কৰি যাম তেওঁলোকৰ বাবে ভাল ভাল নতুন নতুন কিবা কিবি আনিবলৈ, আৰু এনেকৈ যাতে মোক মৰম দি যায় আৰু মই এয়াই। কেনেকুৱা কথা হ'ল, আবিৰৰ যিটো কেৰেক্টাৰ আনন্যা, হয় সেই কেৰেক্টাৰটোৰ যিটো আপুনি লিখিছে, ক'ৰবাত আনন্যা আপুনি মানে আমাৰ বাস্তৱ হেৰিত দেখা পাইছিল নেকি, ক'ৰবাত কাৰোবাৰ মুখত শুনিছিল নেকি সেই তেনেকুৱা ধৰণৰ এটা, মানে তেনেকুৱা ধৰণৰ মানে ষ্ট্ৰাগল ফেচ কৰা ছোৱালী বিষয়ে আপুনি শুনিছিল নেকি নে তেনেকুৱা? মই এইটোৱে সদায় কওঁ যে মই বহুত ধৰণৰ মানুহ জীৱনত লগ পাইছো, যিহেতু মই বহুত সৰুৰ পৰা মই হোষ্টেলত থকা, মই বহুত ধৰণৰ ছোৱালী লগ পাওঁ। বিশেষকৈ যিবিলাক অলপ ব্ৰকেন ফেমিলিৰ পৰা আহে, অনন্যা যিহেতু ব্ৰকেন ফেমিলিৰ পৰা আহিছে, যিবিলাক ছোৱালী অলপ ব্ৰকেন ফেমিলিৰ পৰা আহে, বা বহুত ছোৱালী এনেকুৱা থাকে যে ইয়ং এজতে বহুত বেয়াকৈ এবিউজ হয়, ফেমিলি মানুহৰ হাতত হয় এক্সপ্লয়ট হয়, সেই ছোৱালীবিলাক অলপ
আনতকৈ বেলেগ হয়, অলপ জেদি হয়, অলপ অলপ বেপৰুৱা টাইপৰ, মানে গম পাইছানে, মানুহে কি কব কি কৰিব, বা এটা টিপিকেল ভাল ছোৱালীৰ হেৰি নাথাকে, বা তেওঁলোকে অলপ কিছুমান প্ৰট'কল মানিবলৈ অকমান বেয়া পায়। তেনেকুৱা ছোৱালী মই মোৰ কামৰ ক্ষেত্ৰতো আজি মোৰ 9-10 বছৰ হৈ গ'ল, তেনেকুৱাটো মই লগ পাইছো। বা মই অকল ছোৱালী বুলিয়ে নকওঁ, বিয়াৰ পাছতো বহুত লেডিজৰ বহুত চাফাৰিং দেখিছো, বহুতে বহুত ধৰণৰ ষ্টৰি কয়। আৰু কি মাইকী মানুহবিলাকে অলপ শ্বেয়াৰ কৰেতো নিজৰ কিছুমান হয় হয় হেৰি শ্বেয়াৰ কৰে, তেতিয়া মই চাওঁ যে চবৰে পইণ্ট অফ ভিউ বোৰ বেলেগ বেলেগ হয়, চবৰ লাইফটো বেলেগ বেলেগ হয়, চবৰ লাইফৰ পৰা এক্সপেক্টেশ্যন বেলেগ বেলেগ হয়। অনন্যাৰ ষ্টৰিটো মই যেতিয়া শুনিছিলো, মানে যেতিয়া মোক কৈছিলে মোৰ লগৰজনীয়ে, তেতিয়া তাই এইটোৱে কৈছিলে যে সি ইজ এ ভেৰি ভেৰি ষ্ট্ৰং ৱুমেন, নোবডি কেন ব্ৰেক হাৰ, মানে নোবডি কেন হয় ব্ৰেক হাৰ, এণ্ড চি ডাজেণ্ট কেয়াৰ, মানে কোনে কি ক'ব ইমান কেয়াৰ কৰি নাথাকে, চবেই বেয়া পায় তাইক, ফেমিলিত বা হেৰিত চবেই বেয়া পায়, বাট চি ইজ ভেৰি অনেষ্ট, যি যি আছে আছে, মানে তাই নিজকে বহুত বেছি ভাল দেখুৱাবলৈ নাযায়, মানে হয় মই বেয়া বেয়া তেনেকুৱা, কিন্তু তাই যি হৈছে তাই নিজৰ লাইফত যি কৰিছে কৰিছে, কিন্তু কেতিয়াও কাৰো অপকাৰ কৰা নাই, মানে বুজিছানে। হয় তো তেনেকুৱা চৰিত্ৰবোৰ ল'ৰা হওক ছোৱালী হওক মই মোৰ খুব প্ৰিয়। তুমি বেয়া যদি বেয়া, তুমি বাহিৰে ভিতৰে একে হ'ব লাগে আৰু, হ'ব মানে লাগে তেনেকুৱা হ'ব লাগে একে হ'ব লাগে। তো সেই তেনেকুৱা এটা চৰিত্ৰ মই মই পাইছো, তেনেকুৱা ছোৱালী মই পাইছো, মই খুব ভাল পাওঁ তেনেকুৱা চৰিত্ৰৰ মানুহবোৰ, আৰু সেইবিলাককে মানে নিজৰ মাজত মানে কঢ়িয়াই, তেনেকুৱা এজনী ছোৱালীয়ে পাৰ্টিকুলাৰ এটা চিটুৱেশ্যনত কি কথা ক'ব, কেনেকে ভাবিব, কি কৰিব, হয় তে সেইখিনি মই ভাবি মানে লিখিছো আৰু অনন্য চৰিত্ৰটো তেনেকে। এই মই আৰু এটা কথা কওঁ, এটা কথা ক'ব লাগিব, যিটো আপুনি মানে আমাৰ ব্লগিং যিটো মানে আমাৰ উপন্যাস যিটো লিখাৰ যিটো আপুনি হেৰি কৰিছে ষ্টাৰ্ট কৰিছিলে অসমত, মই হয় ভাবোঁ আপুনি যিটো মানে এটা হেৰি কৰি দিলে ন যে এনেকেও লিখিব পাৰি বা এনেকে লিখিলেও অৰ্ধাকৰ কথাটো নকওঁ মই, যিহেতু আমাৰ হয় পুৰুষো অৰ্ধাকত সোমাব নোৱাৰে বা পঢ়িব নোৱাৰে, হয় আমাৰ নিচিনা হয় ল'ৰাই যিসকলে কিছু কিছু কিতাপ পঢ়ি ভাল পায়, তো হয় সেইসকল হয় ধৰি লওক আপুনি যিটো ব্লগত দি আছে বা লিখি আছে, জে চি লিখিলে, আই বি লিখি আছে, এইটো কিন্তু মানিব লাগিব, আৰু আপুনি আপোনাক দেখা পাই মই আজি দেখিছো বহুতেও তেনেকুৱাকে আৰম্ভ কৰিব ধৰিছে, এনেকুৱা ধৰণৰ ব্লগত হয় হয় উপন্যাস তেওঁলোকৰ কিবা এটা লিখিবলৈ বা তেওঁলোকে আগবাঢ়িবলৈ, হয় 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 আপুনি এইটো নিজেই বহুত দেখিছে ভাল নিশ্চয়, কথা আচলতে, কি কৈছা? আপুনি নিজেই দেখিছে সেইখিনি। এইটো এইটো খুব এটা ভাল কথা, তাৰমানে কি এইবিলাক গ্ৰুপ খিনিৰ কথাটো মই কৈছোঁ, তেওঁলোকে খুব ভাল কাম কৰি আছে, মোক মোক প্ৰথম সুযোগটোতো অৰ্ধ আকাশে দিলে, সেইটো মই সদায় মানে কৃতজ্ঞ। তাৰোপৰি কিনা, কিন্তু কিছুমান মানুহ ধৰা ফেচবুকত নাই, তেওঁলোকেও পঢ়িব বিচাৰে, ফেচবুক নাই তেওঁলোকৰ, আৰু মোৰ যিহেতু জেইচিৰ সময়ত মই বস্তুটো মানে গোটেই উপন্যাসখন চবেই বিচাৰিছিলে, সেইকাৰণে মই ব্লগটো খুলিছিলো যাতে অৰ্ধ আকাশত নথকা মানুহখিনিও পঢ়িব পাৰে। তো তেনেকে আৰম্ভ হোৱা ব্লগটো বৰ্তমান মোৰ 13-14 মিলিয়ন ভিউ হৈছে, আৰু মোৰ প্ৰত্যেকটো খণ্ডত 1 লাখৰ ওপৰৰ মানুহে মোৰ ব্লগত পঢ়ে, 1 লাখৰ ওপৰত মোৰ ভিউজ থাকে। হয় গতিকে আৰু ব্লগত মানে কি হয়, সেইটোৱে মই কলো যে ফেচবুক নাথাকিলেও হয়, তোমাৰ মেইল আহিলে, মেইল অহাৰ লগে লগে তুমি পঢ়িলা, সুবিধা হয় পঢ়িবলে, আৰু ফলো কৰিবলে ভাল হয়, প্ৰিভিয়াছ নেক্সট ওলাই থাকে তেনেকে। আৰু মই মোৰ মোৰ ফেচবুক পেজতে এতিয়া মোৰ 60,000 ওপৰ ফলোৱাৰ্ছ, হয় অকল ব্লগৰ কাৰণে ফলো কৰে মোক, কাৰণ মইতো বেলেগ একো নকৰো মোৰ পেজত, হয় নে নহয়, মইতো অকল লিখোহে, মোৰতো বেলেগ এক্টিভিটি নাই। চ' 60,000 মানুহে অকল পঢ়িবৰ কাৰণে মোক ফলো কৰি ৰাখিছে, গতিকে আই থিংক একো ডাঙৰ হেৰি নহয়, কিন্তু পঢ়িবৰ কাৰণে ইমানখিনি মানুহে ফলো কৰাটো মই ভাবো ডাঙৰ কথাই হয়। আৰু আমাৰ অৰ্ধ আকাশৰ গ্ৰুপতো এতিয়া 1.5 লাখৰ অধিক সদস্য, আৰু তাত অকল লিখা পঢ়াৰ কাৰণেই মানুহ আছে মেক্সিমাম, গতিকে এইটো এটা খুব ভাল মানে প্লেটফৰ্ম, আৰু ব্লগিংটো মই ভাবো ব্লগত আৰু থাকিও যায় বস্তুবোৰ ধুনীয়াকে, তুমি এতিয়াতো আৰু ইমান ডায়েৰী মেইনটেইন কৰিব নোৱাৰা নহয় জানো, গতিকে সেইকাৰণে বস্তুখিনি তাত ধুনীয়াকে ৰাখিবও পাৰি, ইটছ এ ভেৰি গুড প্লেটফৰ্ম আৰু। এই আপোনাক মই কথা এটা সোধো, আপুনি যিহেতু ছফ্টৱেৰ ইঞ্জিনিয়াৰ লগত জড়িত হয় নিজেই, এই ব্লগিঙত চাপোজ এজন ল'ৰাই চাওক বা এজনী ছোৱালীয়ে ব্লগিঙত তেওঁলোক সেনেকে এখন উপন্যাস লিখিবলৈ চেষ্টা কৰিলে, হয় তাৰ পৰা কিবা আৰ্নিং কৰিব পাৰে নোৱাৰে? পাৰে
ব্লগিংটো বহুত বেছি ভাল আৰ্ণ কৰিব কাৰণে। হয় তোমাৰ বেলেগ বেলেগ আছে, ব্লগ স্পটতো লিখে, মই ৱৰ্ডপ্ৰেছত, মোৰ ৱৰ্ডপ্ৰেছত আছে মোৰ মানে যিটো লিংকটো মোৰ ৱেবছাইটটো, তাত ভিউজ আহে যিমান বেছি, আৰু যিমান বেছি তোমাৰ এডভাৰটাইজ আহে, হয় যেনেকে তোমালোকে ইউটিউবৰ পৰা নোপোৱা জানো, এড হয় চাৰ হয় হলে পইচা পায়, ঠিক তেনেকুৱা কি, এড এড যিমানে আহে সিমানে তুমি পায়। আচলতে বহুত, মইতো এতিয়া অকল অসমীয়াতে লিখো বা ইমান বেছি মই দিব নোৱাৰো, সময় ইমান নহয়, কিন্তু কিছুমানে অকল ব্লগিং কৰিও মানে চলি আছে, তেনেকুৱা মানুহ মই চিনি পাওঁ, ট্ৰেভেল ব্লগ লিখে, লাইফষ্টাইল লিখে, ইণ্টেৰিয়ৰ লিখে, হেলথৰ ওপৰত লিখে। তুমি সেইবোৰ, সেইটোতো বাদেই দিয়া, তুমি কেতিয়াবা মন কৰা নাই বাৰু, ফেচবুকত কিছুমান লিংক আহি থাকে, 8 ways to live a healthy life হয় বা হয় হয় 10 ways থাকে। to, সেইটো ব্লগ হে, তুমি কিমান মানুহে ফেচবুকত সেইটো শ্বেয়াৰ কৰিলে, তুমি গলা গলা চালা, তাত দেখিলে একদম চিনেমাৰ পৰা নেটফ্লিক্সৰ পৰা চব এডভাৰটাইজ ওলাই থাকে, মিন্ত্ৰা, খাই থাকে। তোমাৰ এমেজন, সেইবিলাকে বহুত পইচা পায়, এণ্ড দে উইল গেট ইন ডলাৰ্ছ, ৰাইট? হয় চ' বহুত ভাল, কোনোবাই যদি একদম কণ্টিনিউচ মানে কনষ্টেণ্ট কে অলপ বোলে ভালকে, মই পাৰ্টিকুলাৰ অকল উপন্যাস লিখা বুলিয়ে নহয়, যিকোনো এটা টপিকত লিখে, ধৰা তুমি ডেইলিও লিখিব পাৰা বা মান্থলি 3টা 4টাকেও তেনেকে লিখিব পাৰা, খালি অলপ সেইটোৱে আৰু, ভিউজটো প্ৰথম আনিবলে অকমান কষ্ট কৰিব লাগিব, অহাৰ পাছত সেই এড, যেনেকে তোমালোকৰ ইউটিউব বা যেনেকে মনিটাইজ হৈ যায় তেনেকে, মানে ব্লগিংৰ মনিটাইজ কৰিব লগা হয় না, মানে Yes, তেনেকে মনিটাইজ কৰি ল'লে হ'ল, তাৰ কাৰণে অকমান ইনভেষ্ট কৰি প্ৰথমতে অলপ এটা এমাউণ্ট দি ডমেইনটো কিনিব লাগে আৰু মনিটাইজ কৰি ল'ব লাগে, তাৰপিছত এড আহে, এডৰ ওপৰত বেছ কৰি তুমি পইচাটো পাবা। আপোনাৰ মই এতিয়ালৈকে পাইছো, মই জেইচিৰ পৰা, জেইচি আৰু আবিৰ পৰা মই আৰ্ণ কৰিছো মানে, নুসুধো বাৰু মই কিমান মান আন কৰিছে। কিমানটো নকওঁ, এইটো সুধিলেও নকওঁ, কিন্তু মই কৰিছো, মই and এটা it's a কাৰ্টুন, very good amount, yeah. মই ইন ফিউচাৰ আপুনি কি দেখি কি দেখে পায় এইটো সিনারিটো, এই ব্লগিং যিটো ন, এইটো মানুহে আপুনি যেনেকে লিখি আছে, যেনেকে ব্লগত লিখিলে আগলৈ আপোনাৰ কেনেকুৱা ধৰণৰ ফিউচাৰ আছে ইন ফিউচাৰ, যিহেতু আজি সকলোৰে কিতাপ পঢ়াৰ সময় নোহোৱা হৈছে এতিয়া। স্কোপটো বহুত আছে, মানে কি হয়, কিতাপ দুইটা প্লেটফৰ্মে থাকিব বুলি মোৰ মানে বিশ্বাস হয় দেই, হয় কাৰণ এতিয়া চোৱা ষ্টৰি টেল আহিলে, ষ্টৰি টেল অডিঅ' বুক শুনে মানুহে, মই নিজেই ষ্টৰি টেলৰ মোৰ JEC খন আছে, আৰু JEC ওৱান অফ দ্য মষ্ট লভ মানে হয়, JEC আহিছে, আৰু শৰ্মিষ্ঠা চক্ৰৱৰ্তী তেওঁ এগৰাকী গায়িকা হয়, তেওঁ পাঠ কৰিছে, আৰু ষ্টৰি টেলৰ মানে 5খন কিতাপ আটাইতকৈ বেছি মানুহে শুনিছে, অসীমত যাৰ হেৰাল সীমা আছে তাতে, কপিল দাই হে কৰিছে ন, সেইখন শুনিছো কিন্তু মই। কপিল বৰা দায়ে কৰিছে যে, সেইখন আছে, মূৰখন আছে, আৰু অতনু ভট্টাচাৰ্য ছাৰৰ এখন আছে, তেনেকে 5খন কিতাপ আছে, তাৰ ভিতৰত JEC ও আছে, গতিকে মানে কি, অডিঅ' বুকো বহুতে শুনিছে, আৰু মানে কি হয়, আজিকালি মোবাইলটোৱে মানুহৰ হাতত মোষ্ট অফ দা টাইম থাকে, আৰু কবালে যাওঁতে মেলোতে গান গান শুনাৰ সলনি তুমি যদি কিতাপ এখনৰ কাহিনী এটা শুনি যাব পাৰা, তুমি হয় পঢ়াই বা শুনাই ন, তুমি কাহিনীটো জানিব বিচাৰিছা, হয়নে নহয়? হয় গতিকে হয় মই নিজে অসীমত যাৰ হেৰাল সীমা বহুত কেইবাৰ পঢ়িছো, কিন্তু মই কপিল বৰাৰ মানে কণ্ঠত যেতিয়া শুনিলো, মোৰ কাহিনীটো মানে আকৌ জি উঠাৰ নিচিনা লাগিলে, হয় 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 গতিকে প্লেটফৰ্মবোৰ যিহেতু সলনি হৈছে, মই ভাবো চব মানুহে ট্ৰাই কৰিব লাগে, আৰু ব্লগিঙৰ এতিয়া মোবাইল, আইপেড, কিণ্ডল, এই গোটেইবোৰ হোৱাৰ পাছত ব্লগিঙৰ বহুত বেছি মানে ব্যৱহাৰ হয় এতিয়া, গতিকে ব্লগিংটো কৰিলে চিৰিয়াছলি যদি মানুহে লয় মানে ফিউচাৰটো বহুত ব্ৰাইটেই হ'ব বুলি মই ভাবি আছো। এইকেইদিন ঘৰত মানে কেনেকুৱা ধৰণৰ খোৱা লোৱা কি কৰি আছে, ঘৰতে যিহেতু আছে কেনেকুৱা ধৰণৰ খুব খোৱা লোৱা খাইছো, কৰি আছে? খুব খাইছো, সেইকাৰণে শকত হৈছো, নতুন নতুন ৰেচিপি ট্ৰাই কৰিছো, ইউটিউব চাই চাই, ইউটিউবত যিমান আছে চাই চাই সেইবিলাক ট্ৰাই কৰিছো, খোৱা ডায়েটিং কেইদিনমান মানে কৰিম বুলি ভাবো, আকৌ খোৱাৰ হেৰিটো আহি যায়, তেনেকুৱাই হৈ আছে, কি বুলি কম আৰু, বেলেগ বেলেগ ৰেচিপি ট্ৰাই কৰি খোৱাই হৈছে, আৰু বেলেগ একো হোৱা নাই আৰু জীৱনত।
এইখিনি মই কেনে কেইটামান আপোনাক ঘৰুৱা কথা সোধো, একদম একদম মানে আপোনাৰ আমাৰ যিটো আমাৰ আপোনাৰ যিখিনি ভাল পায় আপুনি সেইটো জানিব বিচাৰিব, বা ইন্দ্ৰাণী শৰ্মা বাঘে আপোনাৰ ঘৰ চৰ মচেনে কেতিয়াবা নিজে মই ঘৰৰ চব কাম কৰো। চব কাম কৰে, মানে ঘৰ মই চৰ ঘৰৰ চব মোচা কাম সাৰা কৰো। সাৰা মোচা চব আপুনি নিজেই কৰেনে? এতিয়া মোৰ মানে মেইড এগৰাকী আছে, কিন্তু মাজতে ধৰা লকডাউনত নাছিলে, তাৰ আগতেও নাছিলে, চানডে নাহে, মই কৰো বাকি আগৰ মানে পৰাই কৰো, ছোৱালী অৱস্থাৰ পৰাই কৰো, ছোৱালী হয় অৱস্থাৰ পৰাই কৰো এতিয়া হয় কৰো। হয় হয় আৰু শেষত কি ক'ব? শেষত কি ক'ম, ভাল লাগিলে আজি কথা পাতি, আৰু তোমাৰ আই থিংক আমি 2020-ত লগ পাইছিলো নেকি ন, 2020ত যোৱা ন, বছৰ 2020ত আপোনাৰ জানুৱাৰী নে ফেব্ৰুৱাৰীত লগ পাইছিলোঁ, মাৰ্চত, মাৰ্চত মাৰ্চ আছিলোঁ ন? মাৰ্চ অঁ ইয়েছ, মাৰ্চত মই তাৰপিছত গৈছিলো, লকডাউন হ'ল, তাৰপিছততো লকডাউন হ'ল তাৰপিছত লকডাউন হৈছিলে, হয় আমি হেৰি থলগেৰিত লগ পাইছিলো, অলৰেডি লগ পাইছিলোঁ, ভাল তাৰপিছৰ লাগিলে পৰাতো আজি লগ কথা পোৱা পাতি। হোৱা নাই, তাৰপিছৰ পৰা এনেকুৱাকে নাই নাই, তাৰপাছত মই অসমলৈ যোৱাও নাই, তাৰপিছত অহাৰ পাছত মই যোৱা নাই। ভাল লাগিলে আজি কথা পাতি, বহুত দিনৰ মূৰত কথা পাতিলো, আৰু জেএছচিৰ বিষয়ে খুব কথা পতা হয়, আবিৰৰ বিষয়ে খুব কম পাতিছো, আজি পাতিবলৈ পাই মোৰ খুব ভাল লাগিলে আচলতে। আজি আমি বেছি বিশেষ জেএছচি কথা পাতা নাই, কিন্তু আজি আমি আমিৰ কথাই পাতিছো আমি। আৰু জেএছচিৰ কথা বহুত পাতিলো আৰু, মানে আৰু এতিয়া আৰু জেএছচি আৰু কি ক'ম ন, কথা এতিয়া শেষত সুধো, সকলো জানিব বিচাৰি আছে, অনন্যাৰ শেষত কি হ'ব? অনন্যাৰ শেষত কি হ'ব, আৰু 4-5টা খণ্ডত মানুহে গম পাই যাব, গতিকে পঢ়িব লাগিব ন, কৈ দিলে নপঢ়িবও পাৰে, সেইকাৰণে নকওঁ এতিয়া, কিন্তু মানে সেয়াই আৰু এন্ডিংটো, বেছি এন্ডিংটো খণ্ড। আপুনি কি ৰাখিব বিচাৰিছে, হেপ্পী নে কিবা ট্ৰেজিকত থাকিব এন্ডিংটো? সেইটো মই নকওঁ, কিয় কওঁ, কিন্তু মই ৰিয়েলিষ্টিক ৰাখিম, মই বস্তু আবিৰৰ গোটেই কাহিনীটো খুব বেছি ৰিয়েলিষ্টিক, হয় আৰু মই তাত চব বস্তু একদম মানে ইউটোপিয়ান হেৰিত ৰখা নাই, চব ভাল, চব মানুহ ভাল, চব মানে ঘটনা ভাল, তেনেকে মই দেখা নাই, ইট উইল বি ভেরি রিয়েলিষ্টিক এন্ডিং, সেইটোৱে কম আৰু। খুব সুন্দৰ। আৰু আকৌ কেতিয়াবা মানে আপোনাৰ জেএছচিখন যেনেকে ষ্টৰি টেলত আহিলে, আবিখনো আইজতে ৰাখি হয় এনেকে শুনিব পাৰি। পাৰিবা পাৰিবা, মানে কথা পাতি পাতিছো আৰু, কি হয় চাওঁ। খুব সুন্দৰ খুব সুন্দৰ। আকৌ নেক্সট মই আপোনাক সুধিছো আকৌ এবাৰ কথাটো, নেক্সট পৰিকল্পনা কি আছে আৰু, কি লিখিম বুলি ভাবি আছে আৰু? নেক্সট প্ৰথম কথাটো, আবিৰৰ পিছত মোৰ বহুত নিজৰ মানে কেৰিয়াৰৰ কিছুমান কাম আছে, পঢ়িব মেলিবলগীয়া আছে, সেইখিনি আছে, হয় তো অলপ দিন ব্ৰেক এটা ল'ম। আৰু মোৰ সঁচা কথা ক'বলৈ গ'লে আবিৰ লিখাৰ পৰা অকণমান মানে সময়বোৰ মিলাব নোৱাৰাকে বহুত কাম থাকি গৈছে, সেইখিনি কৰিব লাগিব, তাৰ পাছত যদি এনেকুৱা কিবা ভাল এটা মোক মানে মনে চুই যোৱা এটা কাহিনী মই পাওঁ, যিটো মোক হয় লাগে যে এইটো মই লিখিব পাৰিম, চব কাহিনী চবেই লিখিব নোৱাৰেতো, মানে কাহিনীটো ভাল হলেও আকৌ মই লিখিব নোৱাৰিবও পাৰো, তেনেকুৱাও হ'ব পাৰে, গতিকে তেনেকুৱা কাহিনী এটা যেতিয়াই পাম তেতিয়াই লিখিম আৰু। খুব সুন্দৰ, আমি আশা কৰিছো যে আকৌ এখন নতুন উপন্যাস পঢ়িব পাৰিম এনেকে এপিচড ৱাইজত, হয় ভাল হয় লাগিল। হয় পাবা পাবা, ধন্যবাদ। আগলৈ যেন আপোনাৰ মানে আৰু এখন আপোনাৰ লিখাৰ উপন্যাসৰ আধাৰত যেন চিনেমা চাব পাৰোঁ বা ৱেব সিৰিজ চাব পাৰোঁ, সেইটো আৰু বেছি ভাল লাগিব, যে এইখন ইমান বাৰ লিখিছে, এইখন ৱেব সিৰিজ বা এইখন চিনেমা, তেতিয়া বেছি ভাল লাগিব আৰু। কাম কিছুমান তেনেকুৱা কৰি থকা হৈছে, চাওচোন কি হয় ভৱিষ্যতে, খুব সুন্দৰ, নিশ্চয় জানা। ভাল লাগিলে, ঠিক আছে, বা ধন্যবাদ জ্ঞাপন কৰিম। ঠিক আছে, মোৰ ফালৰ পৰাও সব সকলো দৰ্শককে ধন্যবাদ জনালো, আৰু তোমাকো পুনৰবাৰ ধন্যবাদ জনাইছো দেই, ভাল লাগিল। ধন্যবাদ, মোৰো ভাল লাগিল, বহুত দিনৰ মূৰত কথা পাতিলো, এনেকে লগ পালো, ভাল লাগিল, হয় হয় ঠিক আছে, ঠিক আছে, এণ্ড কৰিব পাৰো, অ'কে, ঠিক আছে। ঠিক আছে দিয়া।